বন্ধু বান্ধৱীসকল অসম চৰকাৰৰ ফালৰ পৰা নতুনকৈ এটা আঁচনি লঞ্চ কৰা হৈছে আৰু এই আঁচনিৰ জৰিয়তে অসমৰ মহিলাসকলে লাভ কৰিব পঁচিছ হাজাৰকৈ টকা আৰু কেনেকৈ লাভ কৰিব আৰু কোনসকল মহিলাসকলে এই আঁচনি লাভ কৰিব পাৰিব চ' বন্ধু বান্ধৱীসকল আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকক সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম আৰু জনাই দিম যে আপোনালোকে এই স্কিমটো কেনেকৈ এপ্লাই কৰিব পাৰিব বা এইটো আঁচনি কোনসকল মহিলাসকলে লাভ কৰিব পাৰিব বন্ধু বান্ধৱীসকল আজিৰ মোৰ ভিডিঅ'টো আৰম্ভ কৰিছো আপুনি অলপ স্কিপ্ট নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাই ল'ব ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগত আপোনাৰ ওচৰত এটাই ৰিকুৱেষ্ট যদি আপুনি মোৰ চেনেলত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব আৰু কাষত টকা বেলাইকণটো প্ৰেছ কৰি ৰাখিব কিয়নো মই এনেধৰণৰ নতুন নতুন ভিডিঅ' সদায় লৈ আহোঁ আপুনি আপোনাৰ মোবাইল ফোনৰ যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি ল'ব ব্ৰাউজাৰ অপন কৰাৰ পাছত আপুনি গুগলত চাৰ্ছ বাৰু ইয়াত আপুনি লিখি দিব ইন্দিৰা মেৰী বিধৱাত পেঞ্চন এইখিনি আপুনি লিখি চাৰ্চ কৰি দিব তাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব ইয়াৰ পাছত আপুনি স্ক্ৰল ডাউন কৰি তলফালে আহিব তলফালে হোৱাৰ পাছত আপুনি চাব পাৰিব ইয়াত লিখা আছে ৰুৰেল আছাম ডট জিঅ ভি ডট ইন ইয়াত লিখা আছে তাৰপাছত আছে ইন্দিৰাম মেৰী ইউনিভাৰ্চেল বিধৱা পেঞ্চন স্কীম লিখা আছে ইয়াত আপুনি ক্লিক কৰিব এইটো লিংকত তাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব ৱেইট কৰা উন কৰিছে এপ্লিকেশ্যন ফৰ্ম আই এম ইউ ডাব্লিউ পি এছ ডট পি ডি এফ লিখা আছে আৰু ইয়াত লিখা আছে এছ ডাব্লিউ এফ ইমেজ লিখা আছে ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেইট কৰিব ৱেইটাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব আপুনি এতিয়া স্ক্ৰল ডাউন কৰি তলফালে আহিব তলফালে অহাৰ পাছত আপুনি ইয়াত চাব পাৰিব ইয়াত আছে সকলো সৈতে সকলো বিকাশ আৰু লিখা আছে অসম চৰকাৰ তাৰ পাছত আপুনি চাব পাৰিব ইয়াত আছে ইন্দিৰা মেৰীৰ সৰ্বজনীন বিধা পেঞ্চন আঁচনিৰ অধীনত পঞ্চল্লিছ বছৰৰ অনুষ্ঠান দৰিদ্ৰ স্বামীহীন মহিলাসকলক তেওঁলোকৰ পৰিয়ালৰ সহায়ৰ বাবে তৎকালীনভাৱে পঁচিছ হাজাৰ টকাৰ এককালীন সাহায্য প্ৰদান কৰাৰ লগতে তেনে মহিলাৰ বেংক একাউণ্টত প্ৰতি মাহে তিনিশ টকাকৈ পোনপটীয়াভাৱে ধন জমা দিয়াৰ ব্যৱস্থা কৰা হ'ব আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজিবলৈ পাইছে কিয়নো এইটো অসমীয়া হয় আপোনালোকে পঢ়ি চাব পাৰিব তাৰ পাছত আপুনি তলফালে আহিব তলফালে অহাৰ পাছত আপুনি ইয়াত চাব পাৰিব ইয়াত লেখা আছে আবেদন প্রপত্র এপ্লিকেশন ফর্ম লেখা আছে আর লেখা আছে এক নম্বরত আপনাদের চাব পাওয়ার রিভিউ আছে আবেদনকারী নেম এপ্লিকেন্টস নেম যখন মহিলা সকলের বাবে আবেদন করে আছে সেই মহিলাজনের নাম ইয়াত আপনার এন্টার করবো ইয়াত আপনি বহাই দিব তারপর আপনি চাব পাব আছে মৃত্যু স্বামীর নেম ডেট হাজবেন্ড নেম লেখা আছে দুই নম্বর লাইনিত আপনার লিখে দিব যিজন মহিলার বাবে আপনাদের আবেদন করে আছে বা আপনি আবেদন করে আছে সেইজন মহিলার মৃত্যু স্বামীর নাম ইয়াত আপনাদের এন্টার করে দিব কেন অকল বিধবা মহিলা সকলের বাবে এই স্কিম সেই কারণে মৃত্যু স্বামীর নাম ইয়াত আপনাদের এন্টার করব আর এই অকল

স্বামীৰ কেতিয়া মৃত্যু হৈছিল সেইটো তাৰিখটো আপোনালোকে এইটো খালী টাইত বহাই দিব আপুনি এইটো খালী টাইপত বহাই দিব তাৰপাছত আপুনি তলফালে আহিব তলফালে অহাৰ পাছত আপুনি চাব পাৰিব ইয়াত লিখা আছে পাঁচ নম্বৰত দি আছে বৰগো শ্ৰেণী কাটেগৰী লিখা আছে আৰু ইয়াত লিখা আছে এছ টি অ' বি চি আৰু এছ চি আদাৰ্ছ লিখা আছে অন্যান্য আপোনালোকে অন্যান্য এইটো ঠিকমা কৰি দিব নহ'লে আপুনি বেলেগ কিবা দিব পাৰে আপোনাৰ যিটো কাটেগৰী হয় সেইটো আপোনালোকে দিব পাৰিব অন্যান্য দি দিব আপুনি যদি নাজানে তাৰপাছত আপুনি তলফালে আহিব অহাৰ পাছত আপুনি চাব পাৰিব ছয় নম্বৰত দি আছে ঠিকনা এড্ৰেছ লিখা আছে ইয়াত আপুনি চাব পাৰিব বৰ্তমান

আছে ৱাৰ্ড নম্বৰ এইটো এইটো খালী টাইপ আপোনালোকে আপোনাৰ ৱাৰ্ড নম্বৰটো আপোনালোকে ইয়াত বঢ়াই দিব তাৰপাছত আপুনি চাব পাৰিব ইয়াত আছে চক্ৰ পদ গ্ৰহণ নম্বৰ ইয়াত আপোনালোকে জিৰ' ওৱান দিলে হ'ব তাৰপাছত আপুনি তলফালে আহিব তলফালে আহিলে আপুনি ইয়াত চাব পাৰিব ইয়াত সাত নম্বৰত দি আছে বেংক বেংক বিৱৰণ বেংক ডিটেইলছ দি আছে ইয়াত আপুনি চাব পাৰিব বেংকৰ নাম এইটো শালিটাইত প্ৰথম আপোনাৰ বেংকৰ নামটো আপোনালোকে বঢ়াই দিব তাৰপাছত ঘ নম্বৰত আপোনালোকে বেংকৰ শাখা নাইম ইয়াত আপুনি চাব পাৰিব বেংক ব্ৰাঞ্চ নেম ইয়াত বেংকৰ ব্ৰাঞ্চ নামটো এইটো শালি টাইপত বঢ়াই দিব তাৰপাছত আপুনি চাব পাৰিব ইয়াত ঘৰ নম্বৰত দি আছে আই এফ চি কাৰ্ড ইয়াত আপুনি আপোনাৰ আই এফ চি কাৰ্ডটো ইণ্টাৰ কৰিব বঢ়াই দিব তাৰপাছত আপুনি চাব পাৰিব ঘৰ নম্বৰত আছে একাউণ্ট নম্বৰ একাউণ্ট নম্বৰ ইয়াত এইটো শালিটাইত আপোনাৰ একাউণ্ট নম্বৰটো ইণ্টাৰ কৰি দিব একাউণ্ট নম্বৰটো বঢ়াই দিব তাৰপাছত আপুনি চাব পাৰিব ও নাম্বাৰত দি আছে আবেদনকাৰী বেংক পাছবুক টকা নাম এপ্লিকেঞ্চ নেম এজ পাৰ বেংক যিজন মহিলাৰ বাবে আপুনি আবেদন কৰিব আছে খাইজন মহিলার পাসপোর্ট জেনে নাম আছে জেনে নাম আপোনালকে সেম টু সেম এইটো খালি ঠাইত বহাই দিব এইটো খালি ঠাইত আপনি সেম টু সেম নাম আপোনালকে বহাই দিব আপনি বহাই দিব ইয়া তার পাছত আপনি তলফালে আহিব তলফালে হৰ পাছত আপনি সাপ কৰিব 8 নম্বৰ দিয়াছে পৰীক্ষা পত্ৰ নাই কম এখনৰ আইডেন্টি কার্ড এনি ওয়ান অফ দা ফলোইং ইয়াৰ পৰা আপুনি যিকোনো এটা ডকুমেণ্টছ আপোনাৰ দিব লাগিব ইয়াত আপুনি চাব পাৰিব পেন কাৰ্ড আছে ভোটাৰ পৰিচয় ভোটাৰ আইডি কাৰ্ড তাৰ পাছত আপুনি চাব পাৰিব আধাৰ কাৰ্ড ৰেচন কাৰ্ড ড্ৰাইভিং লাইচেঞ্চ এম জি এন ডেগা জব কাৰ্ড চ' বন্ধু বান্ধৱীসকল ইয়াৰ পৰা আপোনালোকে যিকোনো এটা ডকুমেন্টছ দি দিব ইয়াত আপুনি চাব পাৰিব ঘৰ নম্বৰ দি আছে আধাৰ কাৰ্ড নাম্বাৰ ইয়াত আপোনালোকে আধাৰ কাৰ্ড নাম্বাৰটো বঢ়াই দিব আপুনি যিটো ডকুমেণ্টছ দি আছে যিকোনো এটা ডকুমেণ্টছ দি আছে সেই ডকুমেণ্টছৰ নাম্বাৰ এইটো খালী টাইমত বঢ়াই দিব যেনে আপোনালোকে যদি পেন কাৰ্ড দি আছে তেনেহ'লে পেন কাৰ্ড নাম্বাৰ ইয়াত বঢ়াই দিব যদি ভোট আইডি কাৰ্ড নাম্বাৰ দি আছে তেনেহ'লে ভোটাৰ ইপিং নাম্বাৰ ইয়াত বঢ়াই দিব আৰু আধাৰ কাৰ্ড যদি দি আছে তেনেহ'লে আধাৰ কাৰ্ডৰ নাম্বাৰটো ইয়াত বহাই দিব এনেই আপোনালোকে আধাৰ কাৰ্ড নাম্বাৰটো বহাই দিব তাৰ পাছত আপুনি তলফালে আহিব তলফালে হোৱাৰ পাছত আপুনি চাব পাৰিব ইয়াত নয় নম্বৰত দি আছে মোবাইল নাম্বাৰ এইটো খালী ঠাইত আপোনাৰ মোবাইল নাম্বাৰটো দি দিব তাৰ পাছত আপুনি তলফালে আহিব তলফালে হোৱাৰ পাছত আপুনি চাব পাৰিব ইয়াত আপুনি চাব পাৰিব ইয়াত আছে আবেদনকাৰী চাকিৰ বাওঁ হাতৰ বুঢ়া আঙুলিৰ চাপ ইয়াত আপুনি চাব পাৰিব এপ্লিকেণ্ট ছিগনেচাৰ অফ থাম ইম্প্ৰেশ্যন অফ লেফ্ট হেণ্ড ইয়াত আপুনি যিজন মহিলাৰ বাবে আবেদন কৰি আছে সেইজন মহিলাৰ ইয়াত এটা ছিগনেচাৰ লৈ ল'ব নহ'লে আপুনি বুঢ়া আঙুলিৰ চাপ বাওঁ হাতৰ বুঢ়া আঙুলিৰ চাপটো ইয়াত লৈ দিব তাৰ পাছত আপোনাৰ এই ফৰ্মখন কমপ্লিট হৈ যাব আৰু ইয়াৰ পাছত আপোনালোকে এই ফৰ্মখন ক'ত জমা দিব আৰু কেনেকৈ আপোনালোকে এই ফৰ্মখন জমা দিব পাৰিব চ' বন্ধু বান্ধৱীসকল ইয়াৰ পাছত আপুনি ওপৰত আহিব ওপৰত আহিলে আপুনি ইয়াত চাব পাৰিব ইয়াত দেখা ইয়াত দেখা যায় পঞ্চায়ত আৰু গ্ৰাম উন্নয়ন বিভাগ অসম চৰকাৰ আপোনাৰ গাঁৱৰ যিটো পঞ্চায়ত হয় সেই পঞ্চায়তত আপোনালোকে এই ফৰ্মা দিব আৰু লগতে আধাৰ কাৰ্ডখন লৈ যাব আধাৰ কাৰ্ড আৰু বেংক পাছবুকটো লগতে লৈ যাব আৰু এই ফৰ্মখন কমপ্লিট ফৰ্ম ফিল আপ কৰি আপোনালোকে আপোনাৰ পঞ্চায়তত লৈ যাব আৰু পঞ্চায়তত জি আৰ এছ বা আপোনাৰ পঞ্চায়তৰ যিজন প্ৰেছিডেণ্ট হয় সেইজনৰ হাতত এইখন দি দিব তাৰপাছত আপোনাক ফোন কৰি ভেৰিফিকেশ্যন কৰিব ভেৰিফিকেশ্যন কৰাৰ পাছত যদি আপুনি এইটোৰ বাবে এলিজিবিলিটি হয় তেনেহ'লে আপোনাৰ ডাইৰেক্ট আপোনাৰ বেংক একাউণ্টত পঁচিছ হাজাৰ টকা ডাইৰেক্ট সোমাই দিব বন্ধু বান্ধৱীসকল আশা কৰিছোঁ আপোনালোকে নিশ্চয় বুজিবলৈ পাইছে আৰু যদি আপোনালোকৰ কিবা অসুবিধা হয় তেনেহ'লে আপুনি নিশ্চয় মই কমেণ্টত জনাই দিম চ' বন্ধু বান্ধৱীসকল আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল আৰু যদি কিবা অসুবিধা হয় তেনেহ'লে আপুনি নিশ্চয় মোক কমেণ্টত জনাই দিব চ' বন্ধুান্ধৱীসকল আজিৰ এইটো ভিডিঅ'ত এইখিনি আছিল